বোকাহাট সমষ্টিৰ তথাকথিত উন্নয়ন দেখিলে আচৰিত হ'ব আপুনি। পশ্চিম কাজিৰঙা গাঁও পঞ্চায়তৰ অন্তৰ্গত হাতীগুলি চাহ বাগিচাৰ 37 নং ৰাষ্ট্ৰীয় পথৰ কাষতে বসবাস কৰি থকা স্বামীহৰা এগৰাকী মহিলাৰ দুৰৱস্থা দেখিলে চকু কপালত উঠিব আপোনাৰো। বিগত 20টা বছৰে 2টা সন্তানক লৈ এটা ভঙা জুপুৰিতে বসবাস কৰি আহিছে এগৰাকী স্বামীহাৰা মহিলাই। হাজিৰা কৰা মহিলাগৰাকীৰ বৰষুণ দিলেই নজলে চৌকা। জৰাজীৰ্ণ ঘৰখনত কি পৰ্যায়ত এই পৰিয়ালটো বাস কৰি আছে সেয়া দৃশ্য দেখিলেই বুজিব পাৰিব। বাৰম্বাৰ আবেদন নিবেদন কৰাৰ পাছতো গা নলৰে চৰকাৰৰ, কেৱল মাত্ৰ ফটো মাৰিয়ে দায়িত্ব সামৰাৰ অভিযোগ উত্থাপন হৈছে। প্ৰশ্ন হৈছে প্ৰকৃতাৰ্থত কাৰ হাতলৈ যায় চৰকাৰে দৰিদ্ৰসকলৰ বাবে গ্ৰহণ কৰা পৰ্বতসমূহ আঁচনি? প্ৰকৃত হিতাধিকাৰীসকলে লাভ কৰেনে চৰকাৰৰ আঁচনিৰ ধন? কাজিৰঙাৰ এই দুৰ্ভগীয়া দৰিদ্ৰ পৰিয়ালটোৰ দুৰৱস্থা দেখিলে আপোনাৰ মোৰ সকলোৰে স্বাভাৱিকতে উত্থাপন হ'ব এই প্ৰশ্নৰ। কাম কৰিবলৈ নোৱাৰে, পাহাৰত যায় বাঁহ আনিবলৈ, খৰি আনিবলৈ। এতিয়াও ল'ৰা ছোৱালী 5টা, আমিও কাম কৰিবলৈ নোৱাৰোঁ, ভৰিটো বেয়া আছে। সেইকাৰণেতে আৰু বুঢ়াটো কি কৰিব আৰু, ইমান দুখ কাৰণতে আৰু বুঢ়াটো মৰিয়ে গ'ল। ভোট দিছোঁ তোক, ভোটৰ আইডি আছে নহয়, খালি আমাৰ যে আধাৰ কাৰ্ডটো নাই হোৱা নাই। আধাৰ কাৰ্ডটো বনাবলৈ দিছিলোঁ 3বাৰ, 3বাৰে অহা নাই। তো এতিয়া আৰু বনাব লাগে, মানে 4বাৰ হৈ যাব। এইটো মানে আৰু কি কৰিম আৰু, আমিতো ক'ব নোৱাৰোঁ আৰু। ভাল ভাল মানুহকেইটাকে কৈছোঁ যে আহিব লাগে, যে মোৰ ঘৰটো চাই দে, যে ঘৰটো পৰি গ'ল, পৰি যাব, পৰিয়ে যাব। মানে চাবলৈ আহে, মানে খালি ফটো মাৰিব আৰু গুচি যাব। আমাৰ 3টা আছে, 2টা জৰুৱা ল'ৰা আছে, আগতে গৈছিলে, তাৰ দেউতা আছিলে যে তেতিয়া যাই গৈছিলে, ছোৱালীকেইটাও পঢ়িছিলে। এটা ছোৱালীও ঢুকালে আৰু বুঢ়াও ঢুকালে, এতিয়া ল'ৰা 2টা আছে আৰু 2টা ছোৱালী বিয়া পাতিলে। অঁ গোটেই পানী এই আছা নাই, কালি মই ভাতেই বনা নাই, 3দিন হ'ল ভাতেই বনা নাই। অঁ ইয়াতে বনাই ইয়াতে ঘূৰি, কালি পৰহি দিনতে ইমান হাৱা বৰষুণ নহয়, তাত বাৰাণ্ডাতে শুই আছোঁ, বৰষুণ পৰি আছে, চাদৰকে ইমান এনেকুৱা কৰি আছোঁ, তাই ল'ৰাক 2টা ল'ৰাকে বচাই আছোঁ।